মানে পুৱা আজি মানে টোপনিৰ পৰা উঠি মানে গম পালোঁ যে এখেত মানে বাই প্ৰফেশ্যন এডভকেট আছিলে আমাৰ বিএছিপাৰা কোৰ্টত। কি নাম আছিল? ইয়াৰ নাম আছিল হানিফ মহম্মদ ইছাক। তো আমাৰ গাঁওবাসীৰ মানে যিটো সন্দেহ হৈছে আৰু, তো যোৱা আপোনালোকে গম পায় দুই বছৰৰ পৰা যি লকডাউন চলি আছে কৰোণাৰ কাৰণে আৰু, তো সেইকাৰণে যি মানে বহুত আৰ্থিক সংকটত পৰিছিল আৰু। তো কোৰ্টবিলাকো বন্ধ থাকে, দুই বছৰৰ পৰা একো ইনকামো নাই। তো সেইকাৰণে মানে চিট লৈ মানে আত্মহত্যা কৰা বুলি আমি সন্দেহ কৰোঁ আৰ্থিক সংকটত। শুনিবলৈ পাইছোঁ যিহেতু বহুত দিনৰ পৰা মানে কাম নাইয়ে, কোৰ্ট বন্ধই আছে, তো নিজকে চলিবৰ কাৰণেতো কিছু আৰ্থিকৰ প্ৰয়োজন হয়। তো সেইকাৰণে বহুত আৰ্থিক সংকটত পৰিছিল বুলি আমি শুনা পাইছোঁ। সেইখিনি সেইখন আমাৰ লক্ষীগঞ্জে কথা।